প্ৰথম শ্ৰেণীৰ গণিত কিৰণ লবলৈ ওলাইছে, ঠিক আছে? তো প্ৰথম শ্ৰেণীৰ গণিত কিৰণত আমি কি দিয়া সময় তাৰ লিখি দিছো পাৰ্ট নম্বৰ 6 পৃষ্ঠা নং 25। তো পাৰ্ট নম্বৰ 6 কি আছে নতুন আমি আৰম্ভ কৰিম, হয় নহয়? ইয়াতে কি দিয়া আছে, কিতাপত তোমালোকৰ কিতাপ অনুযায়ী দিছে কম বেছি, একৰ পৰা বিশ লৈ, মানে একৰ পৰা বিশৰ ভিতৰত, একৰ পৰা বিশৰ ভিতৰত কম বেছি কিমান কি এইটো আমি জানিবলৈ চেষ্টা কৰিম। যেনেকা 19 যদি কওঁ, 19 বিশতকৈ সৰু, হয় নহয়? তেতিয়া যদি কয় 19 ডাঙৰ নে 10 ডাঙৰ, একৰ পৰা 20 লৈকে ধৰিবলৈ গ'লে 10ও আছে 19ও আছে, হয় নহয়? তো 10টো ডাঙৰ হ'ব নে 19টো ডাঙৰ হ'ব, আল্টিমেটলি 19টো ডাঙৰ হ'ব, হয় নহয়? তো এনেকৈ অলপ আলোচনাটো আছে। যেনেকৈ অনুশীলনী 6ৰ কি দিয়ে তোমালোকে ইয়াতে চোৱা অলপ, ছাত্ৰ ছাত্ৰীয়ে প্ৰথমে মুখস্থ কৰি পিছত খালী বাক্যাংশত লিখিব। যেনেকৈ 2তকৈ 1 বেছি 3, 2তকৈ 1 বেছি, তাৰ মানে ইয়াতে 2 আছে, 1 বেছি যদি হয় তেনেহ'লে 3 হ'ব নাই, 2 আৰু 1, 1 2 ইয়াতে আছে 1 1 1 2 3 3 আছে নাই, তো সেম তেনেকৈ কৈ যদি আছে 14তকৈ 1 বেছি, 14তকৈ 14তকৈ কি দি আছে 1 বেছি। তোমালোকে এনেদৰে বিচাৰি ওলাবা বস্তুটো, যে 14 আছে ইয়াতে, তো 14 যোগ 1 বেছি, যে সেইকাৰণে কম হ'লে মাইনাছ হ'ব, বিয়োগ হ'ব, আৰু যদি বেছি হ'ব তেতিয়া যোগ হ'ব, যোগ 1। ইয়াতে 14 আৰু 1 কিমান হ'ব, 1 2 3 4 5 6 7 8 9 10 11 12 13 14, আৰু এই আছে 1, কেইটা হ'ল 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15, কিমান হৈ গ'ল 15, হয় নহয়? এই 15টি ইয়াতে লিখি দিলে হ'ল, হয় নহয়? তো এনেকুৱা কৰি যেনেকা দ্বিতীয় বাকচত কি আছে কম, এইটোতো বেছি। যদি এটা কথা তোমালোকে সদায় মনত ৰাখিবা, যদি বেছি লিখা থাকে যে 10তকৈ 1 বেছি, তেনেহ'লে যোগ কৰিব লাগিব, যদি কম লিখা থাকে তেনেহ'লে বিয়োগ কৰিব লাগিব। এটা কথা কি, বেছি হ'লে যোগ কৰিব লাগিব, কম হ'লে বিয়োগ কৰিব লাগিব। এই কথাটো স্পেচিয়েলি বিশেষকৈ তোমালোকে ভালদৰে মনত ৰাখিবা, যদি বেছি হয় বেছি লিখা থাকে তেনেহ'লে 1 যোগ কৰিবা, যদি কম লিখা থাকে তেনেহ'লে 1 বিয়োগ কৰিবা, ঠিক আছে? তো ইয়াতে বেছিটো মই কৰি দিলে অলৰেডি কেনেদৰে যোগ কৰিব লাগে, হয় নহয়? গণনাটো কেনেদৰে কৰিব লাগে, তো মই অলৰেডি দাগ দি আছোঁ, ইয়াতে দাগ দি বনাই চাই গৈ গাঁও কাউণ্ট কৰি আছোঁ, গণনা কৰি আছোঁ, হয় নহয়? এতিয়া কি আছে, 19তকৈ 1 কম, চাপোজ দিয়া যায় 12তকৈ 1 কম, 13তকৈ 1 কম, ইয়াতে কম দিয়া আছে, হয় নহয়? কম দিয়া আছে, এইটো বিয়োগ কৰিব লাগিব, এইটো কি আছে 13, 13তকৈ কি 1 কম, হয় নহয়? তো 13তকৈ মাইনাছ 1, মানে এইটো কম, 3 আছে, 1 2 3, 3 পৰা 1 বিয়োগ, 1 কাটি দিলোঁ, কেইটা থাকিল 2টা, না ইয়াতে 2, 1ৰ তলত একো নাই, 1 কিমান থাকিলে তাত 12, তো সংখ্যাটো কিমান হ'ব আল্টিমেটলি 12, কথাটো বুজি পাইছা? তো এনেদৰে কিন্তু বাকীবোৰ তোমালোকে নিজে নিজে কৰিবা, আৰু ক নম্বৰটো স্পেচিয়েলি তোমালোকৰ সমৰ্থ থাকিলে ক নম্বৰটো গোটেইবিলাক মুখস্থ কৰিব লাগে। মুখস্থ মানে কি, ওই যে কৈছে যদি বেছি হয় যোগ হ'ব 1, যদি কম হয় তেনেহ'লে 1 বিয়োগ কৰিব লাগিব। এই কথাখিনি যদি তোমালোকে মনত ৰাখা, তোমালোকৰ পৰীক্ষাত কিমান সংখ্যা দিয়ে দিয়ক 1ৰ পৰা 20লৈকে তোমালোকে নিজে কৰিব পাৰিবা, ঠিক আছে? তো যি কি নহওক, আজি ভিডিঅ' মই বিশেষ একো নকওঁ বা দীঘলীয়া কৰিবলৈ নাযাওঁ। তো আজি ইমানতে আমি সামৰণি মাৰিছোঁ, ধন্যবাদ।